সেইজন ভকতক নমস্কাৰ জনাইছো, সেইজন ভকতক প্ৰণাম জনাইছো, যিজন ভকতে কোনো মুক্তিৰ স্পৃহা নাৰাখে, কোনো মুক্তিৰ বাঞ্ছা নকৰে, কেৱল প্ৰভু ভগৱন্ত কৃষ্ণৰ পৰা ৰসযুক্ত ৰসেৰে পৰিপূৰ্ণ ভকতি বিচাৰে। আৰু এই সমস্ত জনৰ মস্তকৰ মণিস্বৰূপ প্ৰভু কৃষ্ণ এইজন ভকতৰহে বৈশ্য, এইজন ভকতহে প্ৰভুৰ নিজৰ, যিজন ভকতৰ মুক্তিৰ কোনো স্পৃহা নাথাকে, মুক্তিৰ কোনো বাঞ্ছা নাথাকে। আৰু এনে এজন দেৱযদুপতি প্ৰভু কৃষ্ণ যি ভকতৰ বৈশ্য, যি ভকতৰ বৈশ্যতা স্বীকাৰ কৰে, সেইজন প্ৰভু কৃষ্ণক ভকতে ভজে, কেৱল ভকতে ভজনা কৰে। মুক্তি নিস্পৃহ জিতু সেহি ভকত কলমু ৰসময়ী মাগুহু ভকতি সমস্ত মস্তকমণি নিজ ভকতৰ বৈশ্য ভজো হেন দেৱ যদুপতি। হে প্ৰভু কৃষ্ণ, তোমাৰ বাহিৰেনো ভজিব লগা আৰু কোন আছে? নালাগে তোমাৰ লোকত নিব, নালাগে তোমাৰ সমীপত ৰাখিব, নালাগে তোমাৰ ঐশ্বৰ্য বিভূতি বৈভৱ, তোমাৰ চতুৰ্ভুজ ৰূপো নালাগে, আৰু তোমাত লীন যোৱাবও নালাগে। মই তোমাৰ পৰা মুক্তিৰ একো পথ নিবিচাৰো, মই তোমাৰ কেৱল নাম গুণ লীলা মহিমাক শ্ৰৱণ কৰিব বিচাৰো, তোমাৰ নামৰ কীৰ্তন কৰিব খোজো প্ৰভু, তোমাৰ নামৰ স্মৰণ কৰিব খোজো, তোমাক অৰ্চন বন্দন কৰিব খোজো প্ৰভু, তোমাৰ দাস সখী হ'ব বিচাৰো প্ৰভু, তোমাৰ পদ যুগলৰ সদায় সেৱা কৰি থাকিব বিচাৰো প্ৰভু, তোমাক আত্মসমৰ্পণ কৰিব বিচাৰো প্ৰভু। মোক মুক্তিও নালাগে প্ৰভু, মোৰ মুক্তিৰ প্ৰতি স্পৃহাও নাই, মই কেৱল তোমাৰ পৰা ভক্তি বিচাৰো প্ৰভু, মই তোমাৰ ভকত হ'ব বিচাৰো প্ৰভু, মই তোমাৰ পৰা কেৱল ৰসময়ী ৰসেৰে পৰিপূৰ্ণ ভকতি বিচাৰো। হে সমস্ত জনৰ মস্তকৰ মণিস্বৰূপ প্ৰভু কৃষ্ণ, ভকত বোলে তোমাৰ নিজৰ, তুমি বোলে ভকতৰ বৈশ্য। হে দেৱ যদুপতি কৃষ্ণ, ভকতৰনো তোমাৰ বাহিৰে ভজিব লগা আৰু কোন আছে? হে প্ৰভু, তোমাৰ নাম ৰামকৃষ্ণ, তোমাৰ এই ৰামকৃষ্ণ নামৰ নাওত উঠিয়ে এই সংসাৰত যিমান পাপী আছে সকলোৱে এই সংসাৰ সাগৰ তৰি, এই ভৱসিন্ধু তৰি পৰম পদ প্ৰাপ্ত কৰিছে। এই পৰম পদৰ ওপৰত আৰু দিব লগা তোমাৰ একো পদেই নাই। যাৰ ৰাম কৃষ্ণ নাম নাৱে ভৱসিন্ধু তৰি পাৱে পৰম পদ পাপী যত সদানন্দ সনাতন হেলয় কৃষ্ণক সদা উপাসা কৰো হৃদয়ত ৰাম উপাসা কৰো হৃদয়ত। হে সদানন্দ সনাতন প্ৰভু কৃষ্ণ, মোৰ হৃদয়ত তোমাক সদায় উপাসনা কৰো। তুমি সকলোৰে হৃদয়ত আছা, গতিকে মোৰো হৃদয়ত আছা। তুমি হৃদয়ত থাকি যি কৰা, যেনে ভাৱে নিয়া, যেনে ভাৱে পৰিচালনা কৰা। হে হৃদয়ত স্থিত প্ৰভু কৃষ্ণ, তুমি হৃদয়ত ভক্তি স্ফুৰণ কৰাই থাকিবা। তোমাৰ পৰা কেৱল ৰসযুক্ত ভকতি বিচাৰো, তোমাৰ পৰা কেৱল ভকতি ৰস বিচাৰো।